আজি শিশু দিবস। শিশু দিবসৰ দিনা কাজিৰঙাৰ ৰাজপথত এখন কৰুণ ছবি। আজিৰ শিশু কাইলৈ দেশৰ ভৱিষ্যত, কিন্তু কাজিৰঙাত ইয়াৰ এখন বিপৰীত ছবি। যি সময়ত চৰকাৰে শিশু শ্ৰমিক বন্ধ কৰাৰ বাবে বিভিন্ন আইন হাতত লৈছে, সেই সময়তে কাজিৰঙাৰ এটি কণমানিয়ে দুবেলা দুমুঠি খোৱাৰ আশাত পখিলাকেইটাৰ বয়সত কঠোৰ জীৱন সংগ্ৰাম কৰিবলগীয়া হৈছে। ৰাজপথত কেইটামান ঔটেঙা বেতগাছ আগত লৈ গ্ৰাহকৰ আশাত বহি আছে মৰম লগা কণমানিটো। বিপদজনকভাৱে বহি থকা কণমানিটোৰ কাষেদি তীব্ৰ বেগত চলি আছে যান বাহন, কিন্তু সেইবোৰলৈ ভ্ৰক্ষেপ নাই কণমানিটোৰ। ইয়াৰোপৰি চৰকাৰ তথা জনসাধাৰণে আজিৰ দিনটোত উদযাপন কৰে শিশু দিৱস। এই দিৱস পালনৰ সমান্তৰালকৈ শিশুসকলৰ সৰ্বাংগীন উন্নতিৰ কথাও এক প্ৰকাৰ চিন্তা কৰিব লাগে চৰকাৰে। চাহ বাগিচাত কৰ্মৰত এই কণমানিটোৰ মাক দেউতাকে কেইটামান টকাৰ আশাত পোৱাতেই নিজৰ শিশুটিক এনেদৰে ৰাজপথলৈ সামগ্ৰী বিক্ৰীৰ বাবে পঠাই দিছে। এক কথাত ক'ব গ'লে চৰকাৰে শিশু শ্ৰমিক বিৰোধী আইন নিৰ্মাণ কৰিছে, কিন্তু ফলপ্ৰসূ হোৱা নাই। এতিয়া সকলোৰে প্ৰশ্ন হয়, এইসকল কণ কণ শিশুৰ ভৱিষ্যত কি হ'ব? শিশু দিৱস উদযাপন কৰি আমি কিমান লাভৱান হ'ম? এইসকল শিশু আমাৰ দেশৰ ভৱিষ্যত নহয় নেকি? প্ৰশ্ন উত্থাপন হৈছে সচেতন ৰাইজৰ মাজত। নিউজ ডেস্ক ৰিপৰ্ট, কাজিৰঙা লাইভ।